মোৰ জীৱনৰ নতুন এক্সপিৰিয়েঞ্চ। এই মই যে যধুলিজনী আজি কি ৰূপ ল'ম গম পাব। গৈ আছোঁ গুৱাহাটী এক্সেল কেয়াৰ হস্পিটেল, তাৰ ওচৰলৈ। জেগাখিনি লখৰাই কয়, ইমান ধুনীয়া ৰাস্তা, সঁচাকৈ বহুত ধুনীয়া বনি গ'ল দেই। লগ পালোঁ তামান্না, এয়া তামান্না, তাই পাৰ্লাৰ আছে। তাই কৈছে, বাহ ইমান যদুলি হৈ নাথাকিবাচোন, তোমাক অলপ বেলেগ ৰূপতো চাব মন গৈছে। মই যে হয় নেকি, মই যে মেকআপ কৰিব নাজানো, তাই কৈছে আহিবা মোৰ ওচৰত। তাই মাতিলে, তাই মই বেংগালোৰত থকাৰ পৰাই তাই কণ্টেক্ট কৰিছে। মই কৈছোঁ ঠিক আছে, তাতে গ'লে এদিন সময় হ'লে যাম বাৰু। সময় পালোঁ, গ'লোঁ। আজি যদুলিজনী কি ৰূপ লয় মই খুব ভয় খাই আছোঁ দেই, বিৰাট নাৰ্ভাছ হৈছোঁ। মই কৈছোঁ চাবা তমান্না, মোক যে কেনেকুৱা দেখিব, মই যে এইবিলাক কৰি পোৱা নাই একো। কৈছে আপুনি চিন্তা নকৰিবচোন, আপোনাক ভালেই লাগিব। মই মানে মই বহুত ডাউট হৈ আছোঁ দেই, এনেকৈ আছোঁহে, মোৰ কিবা উশাহ চোখা নাহা হৈ গৈছে। মেকআপ নকৰা মানুহে বুজি পাব মোৰ কথাখিনি, মোৰ ফিলখিনি। একেবাৰেই মেকআপ কৰি নাপাওঁ। যি জমনি হ'ল, তাই যে এই যে চকুত আইলেছটো লগায়, সেইটো লগাই দিওঁতে মোৰ উশাহ চোখা বন্ধও হৈ গ'ল। উশাহ উশাহ, মোক পানী লাগে পানী লাগে, মোৰ সেনেকুৱা হ'ল। ইমান কমেডি এইবিলাক কৰিছে। অকণমান কোনজনীয়ে বা অনিতাই অলপ ভিডিঅ' কৰিলে, সেইখিনিও মই দি থৈ দিছোঁ এতিয়া। মোৰ মানে নাৰ্ভাছ হৈ গৈছোঁ, নাৰ্ভাছ হৈ মানে মোক কেনেকুৱা লাগিব, মোক এইবিলাক লগাই দিলে বা মোক কি দেখিব, মোৰ সেইটো ভয়ো লাগিছে। মোৰ মানে মানুহে নাজানো, মেকআপ কৰিলে চাগে ফূৰ্তি পায়, মই সঁচাকৈ ভয় খাই আছিলোঁ। আৰু তাৰমানে কৈছে, পাম একদম এয়া নকৰিব, আপুনি চাবচোন আপুনি নকৰে কাৰণে এনেকুৱা লাগি আছে। ময়ো তাইকে বিশ্বাস কৰি ৰখি আছোঁ। আৰু সঁচাই মোক অলপ ভালে দিয়ে, মোৰ আইনাখন চাই ময়েনে মই অকণ মেকআপ কৰিব পাৰোঁচোন। তাই কৈছে, পাৰা বা, তুমি ইমান জধলা হৈ নাথাকিবাচোন। তাৰপিছতে ফটো উঠিবৰ কাৰণে কৈছে, ইমান ধুনীয়াকৈ উঠি যায় বা, সজাই দিলোঁ, অলপ ফটো উঠিম বোলা। সোমনাথ মন্দিৰ, তাতে ধুনীয়াকৈ কেমেৰামেন আহি এই ভাইটিকেইটাই ধুনীয়াকৈ ফটো উঠাইছে দেই। সেইদিনাখন ইমান গৰম গুৱাহাটীত আছিলে নহয়, মানে কৈছোঁ ঘাম ওলাই ওলাই যায়। মোৰ এফালে মুচিব মন যায়, মোৰ কি কৈছে বা নুমুচিব কিন্তু দেই, তামানাক মানিছোঁ। কিন্তু মোৰ যদুলি এজনীক সজাই পৰাই ইমান ধুনীয়া বনাই দিলে। তাই কৈছে, বা অলপ কৰিবা দেই, এইজনী তামান্না, তাইৰ পাৰ্লাৰখনো মানে বহুত ভাল, আৰু তাইৰ বস্তু প্ৰডাক্টবিলাকো যিবিলাক ইউজ কৰিছে, তেতিয়া মই কোৱা নাছিলোঁ, এতিয়া মই কওঁ বহুত ভাল। তেতিয়া কিয় কোৱা নাছিলোঁ, মই চাই লৈছিলোঁ স্কিনটো মোৰ কেনেকুৱা এফেক্ট কৰে নেকি কিবা, কিন্তু নাই, মোৰ বহুত চেঞ্চিটিভ স্কিন হয়। কিন্তু তাইৰ যিবিলাক ভাল প্ৰডাক্ট ইউজ কৰিছে, একেবাৰে এটা পিম্পলছো উঠা নাই মোৰ, অলপ ষ্টাইল মাৰিছোঁ। তাই কৈছে, বা অকণমান এনেকৈ এনেকৈ দিয়কচোন। মই কৈছোঁ ঠিক আছে দিয়া, অকণমান সাজু কৰাছোঁ, মইতো এইবিলাক লয়লাস ভংগী ইমান নাজানো। তাইয়ে শিকাই দিলে, তাকেই মানে অকণমান কৰি চৰি দিছোঁ। কিন্তু যেতিয়া চালোঁ মোৰ ফটো, নিজকে দেখিলোঁ, মই বোলো মই জানিলে অকণমান মেকআপ কৰিম দেই। এতিয়া মানে ট্ৰাই কৰোঁ কিন্তু নাহে যে, এতিয়া যদি নেক্সট টাইম তামান্নাই দেখে গালিয়ে খাম। এইখন তাইৰ পাৰ্লাৰখন, ষ্টাইল বিউটি পাৰ্লাৰ, বহুত ভাল, যাব আপোনালোকে, দেখুৱাই দিছোঁ এক্সেল কেয়াৰ হস্পিটেলৰ ওচৰতে।